হেল্ল' এভৰিৱান, সকলোকে স্বাগতম জনাইছোঁ মোৰ নতুন এটি ভিডিঅ'লৈ। অলপ ওলাই আহিছোঁ প্ৰিয়জনৰ লগত শিৱসাগৰ বৰপুখুৰীৰ পাৰত ইভিনিং ৱাক কৰিম বুলি। আপোনালোককো দেখুৱাম শিৱসাগৰ পুখুৰীৰ পাৰৰ পৰিৱেশ। তেন্তে বলক ভিডিঅ'টো আৰম্ভ কৰিছোঁ, সকলোকে চাই থাকিব। এতিয়া এই গেৰেজখনতে স্কুটিখনৰ চকা দুটাত হাৱা অলপ ভৰাই লওঁ। বহুত দিন হ'ল হাৱাটো চেক কৰা নাই, কম কম লাগি আছিলে। এতিয়া আমি মাৰ্কেটৰ পৰা আহোঁগৈ, মাংস অলপ কিনিব লাগিব আৰু বজাৰ কেইটামান আছে, যিহেতু আজি ৰাতি আলহী আহিব। বজাৰ কৰাৰ আগতে আমি দুটা পেট পূজা কৰি লওঁ। এয়া মিষ্টাৰে খালে চাহ আৰু মিঠাই, আৰু মই খালোঁ দহি ফুচকা। দহি ফুচকা মোৰ সদায় প্ৰিয়। পেট পূজা হৈ যোৱাৰ পাছত এয়া গাহৰি মাংস কিনিব আহিলোঁ। অওৱা মিষ্টাৰে গাহৰি মাংস কিনি আছে। এয়া শিৱসাগৰ মিট চেণ্টাৰ, ইয়াত সকলো ধৰণৰ মাংস পোৱা যায়। কুকুৰা মাংস, ব্ৰইলাৰ মাংস, হাঁহ মাংস, গাহৰি মাংস চব পোৱা যায়। ইয়াৰ লোকেশ্যনটো শিৱসাগৰ বেজবৰুৱা হায়াৰ ছেকেণ্ডেৰী স্কুলৰ ফ্ৰণ্টত আছে। ঘৰ আহি পাই এয়া ৰান্ধিব আৰম্ভ কৰিছোঁ। এয়া মই ৰেডি কৰিছোঁ গাহৰি মাংস, ধুনীয়াকৈ ধুই লৈছোঁ। বিলাহী, আলু আৰু পিঁয়াজ, আদা, নহৰু, তেজপাত আৰু টিকনি বৰুৱা গাহৰি মাংসৰ লগত বহুত টেষ্টি হয়। আপোনালোকে খাই পাইছেনে? গাহৰি মাংসৰ লগত কমেণ্ট কৰি জনাবচোন। এয়া লগালগ কেৰাহী পাতি দিছোঁ আৰু তেল দিছোঁ। তেল গৰম হোৱাৰ লগে লগে মই তেজপাত দুখিলামান দি দিছোঁ আৰু আদা নহৰু ধুনীয়াকৈ ভাজি লৈছোঁ। এয়া প্ৰথমে গাহৰি মাংসখিনি দি ভালদৰে ভাজি লৈছোঁ। এতিয়া আদা নহৰু পেষ্ট, নিমখ দি ধুনীয়াকৈ ভাজি ল'ম। মাংস আৰু আলুখিনি প্ৰায় সিজাৰ পাছত আমি এতিয়া টিকনিবোৰৰ শাকখিনি দিম আৰু ভালদৰে ভাজিম। নল টেঙা গুচাই আছে, দেউতাই বইল কৰি দিব। নল টেঙা আৰু শিঙি মাছ দি দেউতাই বইল খাব।
দালি বনাবলৈ ৰেডি কৰিছে দাইলত কি দি দাইল দিছে ডেমাৰি দাইলটো আৰু বিলাহী দিছে আছে নল টেঙা আৰু শিঙি মাছ এয়া আমাৰ টেষ্টি টেষ্টি খানা হৈ গৈছে এতিয়া আমি সকলোৱে মিলি আলহীৰ লগতে এসাঁজ ভাত খাওঁ আৰু একেলগে এতিয়া আমি সকলোৱে খানা খোৱাৰ পাছত আলহী অকণমান আগবঢ়াবলৈ গৈছোঁ যিহেতু বতৰ বেয়া আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ চাই কেনে পালে জনাব কমেণ্টত যদি ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব থেংক ইউ বাই বাই